पूछेंगे तुम्हें प्यार करके नहीं, ये दिल बेकरार करके नहीं। ওই বাবলি ভাই, বেলেগ গান গাইছ দেখোন, কি হয়েছে? ফর চিনি পাও তোর নিচিনা বুলি ভাবিছা নি? কি তোর নিচিনা নহয়, মই মানে কেনে কোনো ওই তা মাথা তো খাইন থাক, তই কেনেকুৱা কবলে গলে এই 2-3 মাহ পার হয়ে যাব। হব দে, মা কত গল দেখিছে নি কোনবাই? মা কমান ওলাই গৈছে আহিব। পিছে পুতলি, তুমি আজি মাক বিচাৰি ফুৰিছা যে, কিয় বা কিয় বিচাৰিব নাপায় নেকি? এই সেইটো কথা কোৱা নাই, এনেই সুধিছো আৰু, এনেকে নিবিচাৰ ন আগতে। পিছে পূজাত তহঁতি দোকান দিয়া কথা আছিলে নহয়, কি হ'ল? এই মাক কৈছো মণ্ডপৰ কাষতে বোলো দোকানখন চাই দিবলে, কমিটিৰ লগত কথা পাতিম বুলি কৈছে, কি কৰে এতিয়া? ইমান দূৰ পৰা একদম গৰম উঠিছে আৰু। তুমি মোক নকলা কেলে, মই থৈ আহিলোহেঁতেন নহয় বাইকত। ময়োতো দোকান দিম বুলি কৈছিলো, মোলৈ এখন পাতিলা নাই? বন্ধুক, ফুল, গাড়ী, হুইচেল, বেলুন সেইবোৰ বিকিম বুলি ভাবিছো। নহ'ব, মই ল'ম। মই কিমান দিনৰ পৰা ভাবি আছো পূজাত দোকান দিম দিম বুলি, মই ল'ম। মইতো দোকান দিম বুলি কৈ আছিলো বহুত নপা। বাবলু, তই নেলাগে দোকান দিব, থ। ইমানবোৰ তোক সেই ইটো সিটো কাম কৰিবলৈ দিছো, তই এটাও কৰি ফালিব পৰা নাই। পূজাত দোকানখন দি তই কি কৰিবি জনা আছে? এতিয়া কালি পৰহি বিয়া পাতি অনা ছোৱালীজনী বেছি আপোন হ'ল, নিজৰ পিতেকটোক একদম হেৰি মাহীমাকৰ সন্তানৰ নিচিনা ব্যৱহাৰ কৰিবলৈ আহিছে। ইমান ভাবিছিলো বোলো পূজাত দোকানখন দিম, নিদিওঁ দোকান চোকান, মই একো নকৰোঁ, মই একো নকৰোঁ, মই বেকাৰ থাকিম, মই একো নকওঁ। পুতলি, তুমি মোৰ মা দেউতাক মোৰ পৰা আঁতৰাই লৈ গৈছা, মোক একাষৰীয়া কৰি দিছা, মই যেন একদম ঘৰখনৰ কোনোৱে নহয়, মোক কোনেও পাত্তা নিদিয়ে, মোৰ মোৰ ওপৰত কাৰো বিশ্বাস নাই। খালি সব হিসাব পত্র নিজ আগে, তুমি নিজ পয়সা দিয়ে আনিবা, হিসাব নিয়ে আনি তোমার নিজের।
অঁ হ'ব পইচা দিছিলোহে কালি আকৌ লাগে নে তোমাক কি পইচা দিছিলোহে তোমাক কালি পাঁচশ টকা এটা দিছে ঘৰলৈ এখন বস্তু কে আনিলো পাঁচশ টকা দিয়ে মই কাৰ হাতত দিম এতিয়া কেনেকুৱা মানুহ পূজা বুলি বোলো বজাৰ কেইটামান কৰিবলৈ পইচা কেইটামান দিবলৈ খুজি কিবা দিবলৈ নিজেতো মন নকৰে খুজিলেও একদম কাহ মাৰি দেখুৱাই অ হ'ব দিয়া ওলাই যোৱাৰ আগত ক'বা কিবা এটা মেনেজ কৰিব লাগিব পুতলি তুমি এই বাবলুক লৈ পেলাই দোকানখন চাই লাগে মায়ে খুজিছে যেতিয়া দিবই লাগিব ব'লা এতিয়া যাওঁ দোকানখন চাই পেলাই কি কি বস্তু আনিব পাৰি লৈ আহিব লাগিব নহলে সেই হোলচেলৰ দোকানত নেপামে গৈ থৈ একেটা কথাই হ'বগে হে কি ওলাই আহোগে ইমান ভালকে শাড়ীখন পিন্ধি আছা আৰু কি ওলাবলৈ আছে বেছি দেৰি নকৰিবা দেই জলদি আহা হলে মই ৰৈ থাকিব নোৱাৰো আকৌ আৰু যদি আমাৰ পূজাৰ কেইদিনৰ ভিডিঅ' চাব বিচাৰে তেনেহ'লে বেল আইকনটো